নমস্কাৰ, মই প্ৰিন্সিয়ে পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এটি অন্য ভিডিঅ'লৈ। আজি আমি উপস্থিত আছোঁ বোকাজান চিমেণ্ট ফেক্টৰীৰ সন্মুখত। আৰু আজি যিহেতু দেৱশিল্পী বিশ্বকৰ্মাৰ পূজা, গতিকে আগলৈ কৈ থাকিম, বেছি দেৰি নকৰোঁ, ব'লক আমাৰ লগত বিশ্বকৰ্মা পূজাৰ দৰ্শন কৰিবলৈ যাওঁ। ব'লক, আহক মোৰ লগে লগে। বহুতে হয়তো এই CCIৰ বিষয়ে জানে, অৰ্থাৎ চিমেণ্ট কৰ্পোৰেশ্যন অফ ইণ্ডিয়া। এই চিমেণ্ট ফেক্টৰীটো অসমৰ কাৰ্বি আংলং জিলাৰ বোকাজানত অৱস্থিত আৰু আজি বিশ্বকৰ্মা পূজাৰ উপলক্ষে ইয়াত বহুত ডাঙৰকৈ অনুষ্ঠিত কৰা হয়। সেইবাবে বহুত ভক্তগণৰ সমাগম আমি দেখিবলৈ পাইছোঁ, আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিব পাৰিছে। আৰু আমিও বৰ্তমান ভিতৰলৈ সোমাবলৈ ৰৈ আছোঁ। আৰু এইখিনিতে মই কাক লগ পালোঁ চাওকচোন। আপোনালোকে হয়তো যিসকলে মোৰ আগৰ ভিডিঅ'টো চাইছে তেওঁলোকে চিনি পাইছে, আৰু যদি নাই চোৱা ইয়াৰ পিছতে গৈ আপোনালোকে মোৰ আগৰ ভিডিঅ'টো চাব, তেতিয়া সকলো কথা গম পাব। আৰু এতিয়া আমি ৰৈ আছোঁ ভিতৰলৈ যাবলৈ, লাহেকৈ ভিতৰলৈ সোমাম, কিয়নো মই প্ৰথমবাৰৰ বাবে এই চিমেণ্ট ফেক্টৰীৰ ভিতৰলৈ যাম। আৰু বছৰত মাত্ৰ আজিৰ দিনটোতে ইয়াত প্ৰৱেশ কৰিব পাৰে অন্য সকলো লোকে, বাকী দিনকেইটাত বাহিৰা লোকৰ ইয়াৰ ভিতৰলৈ সোমোৱা পাৰ্মিশ্যন নাই। আৰু এইপিনে চাওক, ছাইডত বহুত ধুনীয়াকৈ ফটো মাৰিব পৰাকৈ ঠাইবিলাক সজাই ৰাখিছে, বিভিন্ন মানুহবিলাকে ফটো মাৰিছে। আৰু দুৰ্গা পূজাৰ নিচিনা মানুহ, ইমান মানুহৰ ভিৰ আপোনালোকে দেখিবলৈ পাইছে নহয়নে? তেতিয়াহ'লে ব'লক দেৰি নকৰোঁ, আমি ভিতৰলৈ সোমাই যাওঁ। এইখিনিতে মই কৈ থৈছোঁ মোৰ মাতটো অলপমান ভাঙি আছে, যাৰ বাবে আপোনালোকে মোৰ ভইচটো শুনি ভাল নাপাবও পাৰে, তাৰ বাবে মোক ক্ষমা কৰিব। আৰু এয়া আমি সোমাই আহিলোঁ ভিতৰলৈ। চাওকচোন, ইমান ধুনীয়াকৈ লাইটবিলাকে ডেক'ৰেশ্যন কৰি থৈছে। ছাইডতে আছে এই ছিকিউৰিটি ৰুম, যাৰ বাবে একদম পৰিপাটিকৈ, ইমান মানুহৰ ভিৰৰ মাজতো পৰিপাটিকৈ চলি গৈছে বিশ্বকৰ্মা পূজাভাগ। লাহেকৈ আমি সেই ৰং বিৰঙী লাইটৰ পোহৰৰ মাজেৰে আগবাঢ়ি গৈছোঁ আৰু ভাল লাগি গৈছে, কিবা এটা দুৰ্গা পূজা যেন অনুভৱ হৈছে। বহুত দিনৰ মূৰত এনেকৈ পূজাভাগ চাই বহুতেই ভাল লাগিছে। আজি যিহেতু মই প্ৰথম সোমাইছোঁ ইয়াত, চাই থাকক, গৈ থাকক মোৰ লগত এনেদৰেই পূজাভাগলৈ আগবাঢ়ি, কাৰণ মই অকণো স্কিপ নকৰাকৈ মই যি দেখিছোঁ সেয়াই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এনেদৰে আমি সোমাই যাওঁ, ব'লক। আৰু এয়া হ'ল মাৰ্কেটিং আৰু মেকানিকেল ডিপাৰ্টমেণ্ট আৰু ড্ৰয়িং অফিচ, ইয়াৰ ভিতৰতে আছে। কপিৰাইট লাগি যাবৰ বাবে মই আপোনালোকক ইয়াৰ ৰিয়েল ভইচটো শুনাব পৰা নাই, যিহেতু ওচৰতে গান বাজনা বাজি আছে। আৰু এয়া চাওক, ইমান ধুনীয়াকৈ লাইটেৰে উজ্বলাই পেলাইছে CCIৰ ভিতৰভাগ। এনেকুৱা লাগিছে যেন আকাশত বিভিন্ন তৰাৰহে সমাগম ঘটিছে। দুৰ্গা পূজাতকৈ কোনো গুণেই কম নহয়। সৰু সৰু কণ কণ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বয়োবৃদ্ধ লোকসকলেও দেৱশিল্পী বিশ্বকৰ্মাৰ আগত মূৰ দোৱাবলৈ। ইমান মানুহৰ ভিৰ, তথাপিও কিমান ভাল লাগিছে। দুৰ্গা পূজাতকৈ কোনো গুণেই কম নহয়। আৰু এতিয়া আমি পাইছোঁহি মণ্ডপৰ ওচৰত। আমি সেই মণ্ডপত গৈ প্ৰথমতে দৰ্শন কৰিম, তাৰ পাছত আমি অঞ্জলি গ্ৰহণ কৰি প্ৰসাদ ল'বলৈ যাম। গতিকে আপোনালোকেও আহক দেৱশিল্পী বিশ্বকৰ্মাক দৰ্শন কৰিবৰ বাবে। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে, মণ্ডপৰ ওচৰতো বহুত ভক্তগণৰ সমাগম। সকলোৱে বিশ্বকৰ্মাৰ ওচৰত মূৰ দোৱাবলৈ আহিছে। আৰু আমিও সেই ভিৰৰ মাজেদি আগবাঢ়িছোঁ দৰ্শন কৰিবলৈ। গতিকে ব'লক আপোনালোকেও আমাৰ লগত দৰ্শন কৰিবলৈ বুলি।
আৰু এতিয়া আমি প্ৰসাদ ল'বলৈ বুলি গৈ আছোঁ আৰু প্ৰসাদ লোৱাৰ পিছতে আমি ঘৰলৈ বুলি আগবাঢ়িম। গতিকে আজি ভিডিঅ'টো ইমানেই। আপোনালোকে যদি চাই ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। শেষত ইমান পৰে মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ।